অখিল গগৈ, নুরিনজ্যোতি গগৈ, এইবিলাকে আমাক কৈছিলে যে দুই কৌটি বাংলাদেশী অসমলৈ আহিব। মই তেতিয়া কৈছিলো যে দুই কৌটি মানুহ আহিব, কিমান ট্ৰাক লাগিব, ইমান ট্ৰাকৰটো প্ৰডাকশ্যনে আজিলৈকে হোৱা নাই। বোলে নহয় নহয়, দুই কোটি মানুহ ৰখি আছে, ক'ত ৰখি আছে বোলে, একদম ট্ৰাকত উঠি ৰখি আছে। আজি দুই কোটি মানুহ আহিলে নেকি চাবুৱাত, এজন নতুন মানুহ আহিছে নেকি? মইতো তেওঁলোকক কৈছো মোদী আৰু প্ৰধানমন্ত্ৰী থাকিব আৰু হিমন্ত বিশ্ব শৰ্মা যেতিয়ালৈকে মুখ্যমন্ত্ৰী থাকিব, মানুহ বাদ দিয়ে বাংলাদেশৰ পৰা চৰাইও আহিব নোৱাৰে অসমত। আজি তেওঁলোকে মানুহক দেখুৱাব নোৱাৰিলে, কাহ হল, এজন মানুহো নাহিল। এতিয়া মই তেওঁলোকক সুধো যে আপোনালোকে আন্দোলন কৰি পাঁচজন শ্বহীদক কিয় বহুৱালে? অখিল গগৈ কয় পুলিচে মাৰিছে। পুলিচক মাৰিবৰ কাৰণে ৰাস্তাত কোনে উলিয়াই আনিছিল মিছা কথা কৈ পেলাই? আৱেগিক কৰি কোনে লৈ আহিছিলে সেই কথা তেওঁলোকৰ উত্তৰ নাই। ইলেকশ্যনৰ পিছত নুরিনজ্যোতি গগৈ, অখিল গগৈ উত্তৰ দিব লাগিব যে আপোনালোকে মিছা কথা কৈ পাঁচজন শ্বহীদক কিয় আপোনালোকে মৃত্যুলৈকে আগুৱাই দিছিল। শ্ৰদ্ধাৰ ৰাইজ, অসমীয়া এনেকে নহয়, জয় অসম বুলি ক'লে আন্দোলন নহয়। আমাৰ ল'ৰা ছোৱালীয়ে যদি চাকৰি নাপায়, আমাৰ ল'ৰা ছোৱালীয়ে যদি কাম কৰিবৰ বাবে সুবিধা নাপায়, অসম কেনেকৈ উন্নতি হ'ব? যদি মানুহে মাটিত থাকে, মাটিৰ পত্তা নাপায়, অসম কেনেকৈ উন্নতি হ'ব? আজি যদি চাহ বাগিচাত শ্ৰমিকে মজুৰি কৰে আৰু মজুৰি টকা নাপায়, অসম কেনেকৈ উন্নতি হ'ব? আন্দোলন কৰিলে অসম উন্নতি নহয়। আজি ল'ৰা ছোৱালীয়ে পঢ়িব লাগিব, ডাক্তৰ ইঞ্জিনিয়াৰ হ'ব লাগিব, খেলিব লাগিব, লাভলীনা হিমা দাস হ'ব লাগিব, আৰু গান গাব, গান গাব, নাচিব শিকিব লাগিব, যাতে জুবিন গাৰ্গ, পাপনৰ দৰে আমাৰ সংগীতজ্ঞ আমাৰ গাঁৱৰ পৰা ওলাব পাৰে। আজি আন্দোলন কৰি পেলাই অসমখনক আমি ধ্বংস কৰিব নোৱাৰোঁ। আজি নুরিনজ্যোতি গগৈ ইলেকশ্যনত উঠিছে, কিয় উঠিছে, কাৰ কাৰণে উঠিছে? এটা পাৰ্টি, এজন মানুহ, চৰকাৰটো নবনে, কিয় ইলেকশ্যন উঠিছে? বোলে কংগ্ৰেছৰ লগত উঠিছে। অসম আন্দোলনৰ শ্বহীদবিলাকক কোনে মাৰিছিলে? অসম আন্দোলনৰ শ্বহীদবিলাকক কোনে হত্যা কৰিছিলে? প্ৰতিটো ৰাজনৈতিক দলে বজাইছে নিৰ্বাচনী ৰণতংকা। বিজেপিৰ নিৰ্বাচনী ইস্তাহাৰত জনতাৰ বাবে আছে কি? কংগ্ৰেছৰ বিৰুদ্ধে জনতাক দিছে কি প্ৰতিশ্ৰুতি? AIUDF ফেক্টৰ হ'ব নেকি এইবাৰৰ নিৰ্বাচনত? প্ৰতিটো দলৰ প্ৰতিনিধিয়ে জনতাক ক'ব তেওঁলোকৰ প্ৰতিশ্ৰুতিৰ কথা। ষ্টাৰ চিমেণ্ট 24ত চৰকাৰ কাৰ? পাৱাৰ্ড বাই ডাটা মেচিন।